ৰাজ্যিক পৰিবহণ নিগমত যেন মৃত্যুৰ ঘণ্টা। 210খন বাছ নিলাম কৰিব পৰিবহণ নিগমে। পূৰ্বেও নিগমে নিলাম কৰিছিল 666খন বাছ। উন্নয়নৰ ঢাক ঢোল বজোৱা বিজেপি চৰকাৰৰ দিনত গভীৰ সংকটত অসম ৰাজ্যিক পৰিবহণ নিগম। কেইবাশ কোটি টকা লোকচানত চলি থকা অসম ৰাজ্যিক পৰিবহণ নিগমক চৰকাৰখনে স্বাৱলম্বী কৰাৰ পৰিৱৰ্তে যেন অধিক সংকটৰ ফালেহে ঠেলি দিছে। প্ৰতি বছৰে চৰকাৰে অচল নিষ্ক্ৰিয় দেখুৱাই নিলাম কৰিছে এ এছ টি চিৰ বহু বাছ। এইবাৰো পুনৰ নিলাম কৰিবলৈ লৈছে বহু বাছ। নিয়ম অনুসৰি 15 বছৰ উকলা বাছহে নিলাম কৰিব পাৰে পৰিবহণ নিগমে। কিন্তু সামান্য মেৰামতিৰ অভাৱত এইদৰে মাহৰ পিছত মাহ ধৰি বিকল হৈ পৰি আছে বাছসমূহ। লোকৰ পিঠাৰে বিহু পতা পৰিবহণ নিগমে স্মাৰ্ট চিটিৰ টকাৰে 200খন ইলেক্ট্ৰিক বাছ ক্ৰয় কৰাৰ প্ৰক্ৰিয়া চলাইছে। পিছে এইসমূহ বাছো নিগমে নিজে নচলায়। নিবিদা আহ্বান কৰি ব্যক্তিগত প্ৰতিষ্ঠানক এই বাছ গোটাব বিচাৰিছে পৰিবহণ নিগমে। ইয়াৰোপৰি নিগমে কেব টেক্সি চলাবলৈও আহ্বান কৰিছে নিবিদা। মুঠৰ ওপৰত এতিয়া ব্যক্তিগত প্ৰতিষ্ঠানৰ সহায় অবিহনে যেন অসহায় অসম ৰাজ্যিক পৰিবহণ নিগম। ইফালে চৰকাৰৰ এই সিদ্ধান্তত অসন্তুষ্ট পৰিবহণ নিগমৰ কৰ্মচাৰী, ভৱিষ্যতক লৈ চিন্তিত কৰ্মচাৰী। অসম ৰাজ্যিক পৰিবহণ নিগমৰ 210খন বাছ নিলাম দিয়াৰ কাৰণে আমি অতি দুঃখিত হৈছোঁ, কিয়নো মে 31 তাৰিখে 771জন কৰ্মচাৰী বিভাগীয় কৰ্তৃপক্ষই ছাটাই গৈছে। আজি 771জন কৰ্মচাৰীৰ বিষয়টো উচ্চ ন্যায়ালয়ত বিচাৰাধীন হৈছে। তাৰ মাজতে তেওঁলোকে কি কৰিলে, 210খন বাছৰ নিলাম দিব খুজিছে, 200 ইলেক্ট্ৰিক বাছ তেওঁলোকে অপশ্যন দিব খুজিছে, আৰু পাকে পকাৰে পৰিবহণ নিগম বিভাগটো তেওঁলোকে বন্ধ কৰি ধ্বংস কৰিব বিচাৰে। অসমৰ ৰাইজক এই বিষয়টো উচিত বিচাৰ বিবেচনা কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। এসময়ত অসমৰ গাঁৱে ভূঞে চহৰে নগৰে ঘূৰি ফুৰা এ এছ টি চিৰ বাছ এতিয়া ধ্বংসৰ গৰাহত। চৰকাৰে কাৰ্যকৰী পদক্ষেপ গ্ৰহণ নকৰিলে ভৱিষ্যতে হয়তো অধিক সংকটৰ গৰাহত পৰিব পৰিবহণ নিগম। ভিডিঅ' জাৰ্ণেলিষ্ট বিজয়লক্ষ্মীৰ সহযোগত কৰ্মী বৰা ৰিপৰ্ট, প্ৰাগ নিউজ।